অখিল গগৈৰ আইনী যুঁজৰ বাবে সাহায্য প্ৰদান শিৱসাগৰ জিলাৰ বৃহত্তৰ চাৰিংবাসীৰ। নাৰী মুক্তি সংগ্ৰাম সমিতিৰ বৃহত্তৰ চাৰিং আঞ্চলিক সমিতিয়ে নিজাববীয়াকৈ সাহায্য প্ৰদান কৰাৰ লগতে প্ৰতি ঘৰে ঘৰে সাহায্য বিচৰাৰ লগতে অখিল গগৈক চৰকাৰে ষড়যন্ত্ৰমূলকভাৱে কাৰাগাৰত ৰাখিছে সেই সম্পৰ্কে ৰাইজক অৱগত কৰায়। বৃহত্তৰ চাৰিংবাসী ৰাইজৰ লগতে ককাৰ পৰা আইতালৈকে সামৰ্থ্য অনুযায়ী সাহায্য প্ৰদান কৰি কৃষক নেতা অখিল গগৈৰ মুক্তিৰ দাবী জনাইছে। আজি অখিল গগৈ আইনী যুঁজৰ বাবে বৃহত্তৰ চাৰিং অঞ্চলৰ ৰাইজে আৰু নাৰী মুক্তি সংগ্ৰাম সমিতিয়ে আজি অখিল গগৈ আইনী যুঁজৰ বাবে সাহায্য তেওঁলোকে প্ৰদান কৰিছে আৰু ঘৰে ঘৰে তেওঁলোকে সাহায্য বিচাৰিছে। আৰু সম্পূৰ্ণৰূপে আমি এটা কথা গম পাইছোঁ যে চাৰিং অঞ্চলৰ ৰাইজে অখিল গগৈ আইনী যুঁজৰ বাবে বহুত পৰিমাণে আজি মানে অৰিহণা যোগাইছে আৰু লগতে যি সাহস দিছে আজি চাৰিংবাসী ৰাইজে, চাৰিংবাসী ৰাইজলৈ আমি ধন্যবাদ জনাইছোঁ। অখিল গগৈ মুক্তি কামনা কৰিছে চাৰিংবাসী ৰাইজে আৰু অখিল গগৈলৈ যি তেওঁলোকে সাহায্য প্ৰদান কৰিছে, মুক্ত মনেৰে আজি সাহায্য প্ৰদান কৰিছে, আইতাই কৈছে, ককাই কৈছে, বাইদেউসকলে কৈছে। শিৱসাগৰৰ পৰা আমি আব্দুল হালিমৰ ৰিপৰ্ট, ৰাইজক আমি ধন্যবাদ জনাইছোঁ। লগতে সমগ্ৰ অসমবাসী ৰাইজে অখিল গগৈ আইনী যুঁজৰ বাবে সাহায্য প্ৰদান কৰিবলৈ অনুৰোধ জনাইছোঁ।